আমার ঘর, আর মই দোকান যাবলৈ ওলাইছিল। হঠাৎ মোৰ এটা বন্ধুয়ে এটা বহুত ভাল এটা বস্তু আনিছে, মানে আমাৰ ইয়াতে পকী ইণ্ডাষ্ট্ৰি তো ইয়াতে ভেণ্টিলেশ্যন বুলি বনাব। আজি ৰাতিপুৱা সি মোক কৈ আছে যে দোস্ত, মই আজি ভেণ্টিলেশ্যনৰ ফৰ্মা নিছোঁ, চাই যাম। মই কৈছোঁ হ'ব, তই ঢালাই দি পিছত মই আহি চাই যাম আৰু আপোনালোকক ভিডিঅ'টো দেখাম, আপোনালোকে চাই থাকক। তেওঁৰ লগত মই কথা পাতিম এতিয়া। বন্ধু, এইটো কি বস্তু? এইটো ভেণ্টিলেশ্যন না? এইটো ক'ৰ পৰা আনিছে আপুনি? খাৰপেটীৰ পৰা আনিছে। এইটো ফৰ্মাটো কিমান লয় একচুৱেলি? বস্তুটো ঢালাই দিব তাৰমানে? আজি ফাৰ্ষ্ট, আৰু ঢালাইও দিয়া নাই, কেনেকৈ কি দিয়ে নাজানো ইমান ভালকে। আচ্ছা, আপুনি ঢালাই ট্ৰাই কৰি আছো আৰু আজি। আচ্ছা, আপুনি এতিয়া ঢালাইটো দিব ন? দিম, আমি চাব পাৰিম। পাৰিব, ঠিক আছে দোস্ত, আপোনালোকে চাই থাকক। চাই থাকিব, ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু ভিডিঅ'টোত লাইক বটন প্ৰেছ কৰিব। আপোনালোকে ভিডিঅ'টো চাই থাকক। ওহো, অলপ মিষ্টেক হৈ গ'ল তেওঁ আজি, তাৰমানে আজি প্ৰথম, আজি তেওঁৰ প্ৰথম দিন, অলপ মিষ্টেক হৈছে যে আকৌ। আৰু এই বস্তুটো মোটামুটি হৈ গৈছে, ইয়াতে এতিয়া তাঁৰ দিব। তাঁৰ দিয়াৰ পিছত বস্তুটো শুকাবলৈ দিয়া হ'ব। শুকোৱাৰ পিছত মই আকৌ বস্তুটো আপোনালোকক দেখাম। পিছত দুই মিনিটো নালাগে, লগে লগে বস্তুটো উল্টাই দিব। উল্টাই দিয়াৰ লগে লগে বস্তুটো হৈ যাব। আপোনালোকে ভিডিঅ'টো চাই থাকক। বস্তুটো তাঁৰটো দিলে মই আপোনালোক দেখাই আছোঁ। এইটো আমাৰ মিস্ত্ৰীয়ে তাঁৰটো ভাঁজ কৰি আছে, তাঁৰটো দি আছে। তাঁৰ দিয়াৰ পিছত, তাৰ দিয়াৰ পিছত কি, আপুনি কেই মিনিট পিছত বস্তুটো উল্টাই দিব? লগে লগে হৈ যাব। তাৰ ওপৰত আকৌ মছলা দিব লাগিব ন? এতিয়া গাইছ, ইয়াতে শুকান বালি দিয়া হৈ আছে। ফাইনালি কাম সম্পূৰ্ণ হৈ গৈছে, এতিয়া বস্তুটো উল্টাই দিব, আমি চাম। বস্তুটো ওলোটাই দিয়া হৈ আছে। কিমান সময় ৰাখিব লাগিব বস্তুটো? আপোনালোকচোন, 10 মিনিট সময় ৰাখিব লাগিব। ধুনীয়া হ'ল গাইছ, ফিনিচিংটো ধুনীয়া হৈছে ন?